যোৱাকালি আৰু আজি আমি ৰাজ্যত 39খন সমজিলাৰ কাৰ্যালয় আৰু সমজিলাৰ উদ্বোধন কৰিছোঁ। এই সমজিলাৰ কাৰ্যালয়সমূহে ৰাইজৰ দৈনন্দিন কাম কাজসমূহ সুচাৰুৰূপে সমাধান কৰাৰ ক্ষেত্ৰত এটা বিশেষ ভূমিকা পালন কৰিব। প্ৰতিগৰাকী সমজিলাধিপতিৰ ক্ষমতা আৰু তেওঁলোকৰ যি অধিকাৰ, সেই অধিকাৰসমূহ মহকুমাতকৈ বহুগুণে বেছি হ'ব আৰু প্ৰায় জিলা আয়ুক্তৰ সমপৰ্যায়ৰ হ'ব। যদিও জিলা আয়ুক্তৰ যিটো জিলাৰ সমগ্ৰ জিলাখন চোৱা চিতাৰ তেওঁৰ যিটো দায়িত্ব, সেই দায়িত্বটো তেওঁৰ লগত থাকিব, কিন্তু মূলত ৰাইজৰ দৈনন্দিন কাম কাজ, যেনেকে ৰেভিনিউ ৰিলেটেড কাম কাজ, বিভিন্ন প্ৰমাণ পত্ৰৰ কাম কাজ, বিধায়ক ফাণ্ড, আনটাইড ফাণ্ড, বিভিন্ন ধৰণৰ কাম কাজ সমজিলাৰ কাৰ্যালয়ৰ পৰাই সমাপন কৰিব পৰা হ'ব। ইয়াৰ ফলত আমাৰ প্ৰশাসনিক ব্যৱস্থা ৰাইজৰ ওচৰ চাপি যাব আৰু পৰ্যায়ক্ৰমে অসমৰ প্ৰতিটো সমষ্টিতে আমি সমজিলা সৃষ্টি কৰাৰ বাবে আমি প্ৰতিশ্ৰুতিবদ্ধ। আজি আমি 39খন সমজিলা কৰিলোঁ। জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত আমি আৰু যিখিনি জিলা প্ৰস্তুত হৈ আছে সমজিলা কৰিবৰ বাবে, তাতো আমি সমজিলা আমি স্থাপন কৰিম। ভাৰতৰ প্ৰশাসনিক বুৰঞ্জীত ই এটা নতুন ব্যৱস্থা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ায়ো ই এক ইনোভেশ্যন ফ্ৰম আছাম, অসমৰ এক উদ্ভাৱন বুলি তেওঁ আমাক বাৰ্তা দিছে। মই গৌৰৱ অনুভৱ কৰিছোঁ যে আমি প্ৰশাসনক ৰাইজৰ ওচৰ চপাই লৈ যোৱাৰ ক্ষেত্ৰত এটা বহুত ডাঙৰ ঐতিহাসিক পদক্ষেপ গ্ৰহণ কৰিবলৈ আমি সক্ষম হ'লো। সমজিলাত পুঁজি নাথাকে। যি বিধায়ক বা সমষ্টিৰ যিটো পুঁজি, সেইটো এতিয়াৰ পৰা জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰিৱৰ্তে সমজিলা আয়ুক্তৰ পৰা পৰিচালিত। বিভিন্ন চৰকাৰী কাৰ্যালয়ত ধনসমূহ উভতাই বিচাৰিছে, অব্যৱহৃত ধন উভতাই নিদি পেলাই তাতে পোৱালি পাৰিব দিম ৰাখিম নেকি, এইটো এটা নিউজ হ'ব পাৰে নেকি? আপোনাক মই 10 টকা দিলোঁ, আপুনি ব্যৱহাৰ নকৰিলে, এতিয়া 10 টকাটো আপুনি ৰাখি কি কৰিব? এইটোতো চৰকাৰক ঘূৰাই দিবই লাগিব। চেষ্টা কৰি আছো বেছিকৈ। আকৌ হেলমেট টেলমেট লগাব ক'লে আপোনালোকে নিউজ কৰা আৰম্ভ কৰে ট্ৰেফিকে ফাইন লৈছে বুলি, গতিকে বুজাই পৰাই আছো আৰু। তেওঁ পৰামৰ্শ দিছে যে 6 চিডিউলৰ ব্লক 6 চিডিউলতে হ'ব লাগে, এইটো ভাল পৰামৰ্শ, তাতে কোনো বিৰুদ্ধে কোৱা নাই। তেওঁ এটা পৰামৰ্শ দিছে, পৰামৰ্শটো গ্ৰহণ কৰিলে আৰু ক'ত স্মাৰ্ট মিটাৰ? কালিতো মোক মানুহে হোৱাটছএপত দেখুৱাই আছে যে স্মাৰ্ট মিটাৰত বিলেই নুঠাবলৈ দিয়ে ইলেক্ট্ৰিচিটি, এনেকে বাগৰি গৈছে। প্ৰতিবাদ চলি আছে, প্ৰতিবাদ কৰাসকলে নিজৰ নিজৰ স্মাৰ্ট মিটাৰটো এইকেইদিন চাই ল'লে হ'ল। এইকেইদিনটো মোক আজি আপোনালোকৰ জাৰ্নেলিষ্ট এজনে ৰাতিপুৱা মোক পঠাইছে যে মিটাৰটো এনেকে বাগৰি গৈছে, কনজামশ্যনটো বাগৰি গৈছে আৰু অহা 3 মাহত আৰু কমি যাব। গৰমৰ সময়ত ইলেক্ট্ৰিচিটি কনজামশ্যন বেছি হয়, গৰমৰ পিছত কম হয়। এতিয়াতো মই এইকেইদিন হাৰিয়ানাত গৈ দেখিছো বিজেপি আৰু কংগ্ৰেছে মেনিফেষ্টোত দিছে যে আমি স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰিম। ইয়াত বিৰোধিতা, তাতে মইতো কি পঢ়ি আছো, তাত লিখা আছে চৰকাৰ আনে চে হাম লোক স্মাৰ্ট মিটাৰ লাগেগা, তাতে নিৰ্বাচনী ঘোষণা পত্ৰবিলাকত দি আছে। কিহৰ কাৰণে স্মাৰ্ট মিটাৰত পুৰা ওলাই থাকে নহয় প্ৰতি মিনিটত কিমান টকা খৰচ হৈছে, আৰু যোনে আগত স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰিছে তেওঁলোকে ইয়াৰ কেতিয়াও প্ৰতিবাদ কৰা নাই। গুৱাহাটীতো চবৰ ঘৰে ঘৰে স্মাৰ্ট মিটাৰ আছে, কোনে প্ৰতিবাদ কৰিছে? এবছৰ থাকিলে মানুহে বুজি পাই যায় যে গৰমৰ দিনত বেছি বিল আহে, ঠাণ্ডাৰ দিনত কম বিল আহে। স্যার, রাষ্ট্রীয় পর্যায়ত ইন্ডিয়া গঠনের পাছতে এইবার গঠন করা বিরোধী ঐক্য মঞ্চের নামটো সলনি করা হয়েছে। স্যার, যার নিজের উপরতে বিশ্বাস নাই, নিজে নিজে নাম ডেইলি সলনি করে থাকে, তার উপর মই কমেন্ট দি কি লাভ? মোর উপরতো মোর নিজের উপর মোর বিশ্বাস আছে, এই কারণে বিজেপি আর এনডিএ।
যার নিজের উপর বিশ্বাস নাই নাম বদলাই থাকবে। রাইজর বহুত কাম করব আজি এন আই এ একটা নেশন ওয়াইড ক্যাম্পেইন জেইশ মহম্মদর লগত জড়িত বহুবিলাক উগ্রপন্থী গ্রেপ্তার করেছে, তারে সাতজন গোয়ালপাড়া জেলার পরাও আছে। ই আকৌ এবাৰ প্ৰমাণ কৰিছে যে অসমত মৌলাবাদীৰ পৰা যিটো প্ৰত্যাহ্বান সি ৰিয়েল আৰু সি প্ৰকৃত। বহুত সময়ত এইবোৰ কথা ক'লে এছাম মানুহে আমাক তুলুঙা কৰে, কিন্তু বাৰে বাৰে প্ৰমাণ হৈ আহিছে যে আমি যি কথা কৈ আছো সেইটোৱে সঁচা। আজি যেতিয়াই এন আই এ নেশ্যন ৱাইড ৰেইড কৰে, অসমৰ এজন নহয় এজন থাকিবই। অসমত যে মৌলাবাদী শক্তি সোমাই আছে আৰু তাৰপৰা যে আমি সাৱধান থকাৰ প্ৰয়োজনীয়তা আছে, সিদিনাখন সোণাপুৰত এভিকশ্যন হওঁতে যিবিলাক শ্লোগান ব্যৱহাৰ কৰা হৈছিল সেইবিলাকে কি প্ৰমাণ কৰে যে কবাত নহয় কবাত মৌলাবাদীৰ ট্ৰেইনিং এটা বা এটা এক্সট্ৰিম ইছলামিক ফাণ্ডামেণ্টেলিজিম মানসিকতা এটা কবাত কবাত অসমত নিৰ্মাণ কৰি থকা হৈছে। কচুতলীৰ ঘটনা আৰু যোৱাকালিৰ এৰেষ্ট এইবিলাকে এইটোৱে প্ৰমাণ কৰিছে যে অসমত অহা 10-15 বছৰ পিছত আমাৰ খিলঞ্জীয়া মানুহসমূহে গভীৰ অনিশ্চয়তাত বাস কৰিব লাগিব আৰু আমাৰ কাৰণে জীৱন ধাৰণ কৰাটো ইয়াত বহুত মুস্কিল হ'ব। আজি মোৰ অলপমান অসুবিধা এটা আছে, কালিও নিযুত মইনা আঁচনি আছে, গতিকে 7 তাৰিখে আজ হাম এক নয়া এডমিনিষ্ট্রেটিভ রিফর্ম কিয়া হু হর বিধানসভা সমষ্টি মে এক এক কো ডিস্ট্রিক্ট জিসকো হাম আসামিয়া ভাষা মে সম জিলা বোলতা হু উস কার্যক্রম কো হাম লোগো নে আজ উদ্বোধন কিয়া। ইস এডমিনিষ্ট্রেটিভ রিফর্মস কা কারণ অভি এক এসেম্বলি কনস্টিটুয়েন্সি কা লোক জিলা আয়ুক্ত কা কার্যালয় মে জানে কা কোই জরুরত নেহি হোগা, উনকা সমস্ত কাম কাস্ট সার্টিফিকেট সে লেকে হুয়ে এমএলএ ফান্ড সে লেকে হুয়ে রেভিনিউ মেটার্স তক ইয়ে কো ডিস্ট্রিক্ট ইয়া সম জিলা মে হি উনকা সমাধান কিয়া জায়েগা। ইয়ে এক বহুত বড়া প্রশাসনিক সংস্কার হে, এক এসেম্বলি কনস্টিটুয়েন্সি কা জো ভি সমস্যা হোগা এক কো ডিস্ট্রিক্ট লেভেল মে হি উসকা সমাধান কিয়া জায়েগা। যেতিয়া ইয়াতে আপোনালোকে জানে যে কিছুদিনৰ পৰা আপোনালোকে টিভি নিউজত এবিলাক নিউজ নাপায়, হর্ষ মণ্ডল আৰু বিভিন্ন ব্যক্তি অসমত আজি 3 মাহৰ পৰা ঘূৰি ফুৰিছে আৰু হাইকোর্টৰ অৰ্ডাৰত যিবিলাক জেগাত আমি এভিকশ্যন কৰিছোঁ তেওঁলোকক উচতনি দিয়াৰ কাম কৰি আছে। আৰু যোৱা কেইটামান দিনত, যোৱা 3 মাহত কেতিয়াবা আপোনালোকে আমাৰ অসম আৰক্ষীৰ লগত কথা পাতিলে গম পাব, ডাঙৰ নেশ্যন ৱাইড এনেকুৱা ধৰণৰ শক্তিসমূহ অসমত যোৱা 3 মাহৰ পৰা ঘূৰি আছে। যেতিয়াই কোনোবা তেওঁলোকে গম পায় যে ক'ৰবাত ফৰেষ্টৰ কাৰণে এভিকশ্যন হ'ব, ক'ৰবাত ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ কাৰণে এভিকশ্যন হ'ব, তেওঁলোকে মানুহক অৰ্গেনাইজ কৰাৰ কামত নামি পৰে আৰু ইয়াৰ তথ্য আমাৰ হাততো আহে। বহুত তথ্য আমি ৰাজহুৱা কৰোঁ, বহুত তথ্য আমি নিজৰ লগত ৰাখি থৈছোঁ। আমি তেওঁলোক আমাতকৈ ডাঙৰ উকিল, তেওঁলোক আমাতকৈ ডাঙৰ অধিবক্তা, তেওঁলোকে এনেকুৱা কাম নকৰে য'ত তেওঁলোকক আপুনি এৰেষ্ট কৰিব পাৰে। তেওঁলোকে আইনৰ সীমাৰ এক্সট্ৰিম লাইনটোত গৈ থিয় হৈ থাকে, লাইনটো ব্ৰেক নকৰে কিন্তু লাইনটোৰ ওপৰত থিয় হৈ থাকে। সেইকাৰণে গ্ৰেপ্তাৰ কৰিব দিগদাৰ, কিন্তু তেওঁলোকৰ যিটো মুভমেণ্ট তাক আমি চাই থাকো আৰু তাৰ ওপৰত যি ব্যৱস্থা ল'ব লাগে আমি লওঁ। এন আই এনে আজ নেশ্যন ৱাইড এক অভিযান চলাই থা ইছলামিক ফাণ্ডামেণ্টেলিষ্ট কা খিলাফ, আসাম পুলিচ কো ভি জিম্মা দিয়া গিয়া থা, 8 লোগোকো গিৰফতাৰ কৰনে কা হাম লোগোনে উসকো গিৰফতাৰ কিয়া অৰ এন আই এ কো হেণ্ড অভাৰ কিয়া। বাকি কা যো বিবরণ হোগা ও এনআইএ হি আপ লোগো কো দে পায়েগা। ঠিক আছে।
बारह क्या जरूरत होने से पुनरा ही कर दे तो बैंक को पूछ लीजिए। दो फ्लैश दो फ्लैश एकदम टॉप फ्लोर जो मोटामोटी हो जाएगा। एक काम का सबसे मंजर टॉप फ्लोर को बना के और इसको और एक फ्लोर करके इसका ऊपर মহানগর জেলা শ্রী সুমিত সত্তাবল মহোদয়, এতিয়া সকলকে জাতীয় সংগীতৰ বাবে থিয় হবলৈ মই অনুৰোধ জনাইছো। নমস্কার।
নমস্কার, আমার মাজত উপস্থিত অসমৰ মাননীয় মুখ্যমন্ত্রী সকলো ধরনৰ সার্টিফিকেটৰ কামখিনি হৈ যায়, কাষ্ট সার্টিফিকেটৰ পৰা আৰম্ভ আজাৰ ৰেভিনিউ সার্টিফিকেট জাহ্নবী রয় উত্তর জালুকবাড়ি গাঁও গুৱাহাটী সদর রেভিনিউ সার্কেল। ধন্যবাদ, জয় হিন্দ, বন্দে মাতরম। আর কবাত কবাত আমি প্রতিশ্রুতি নোহা কাম সেন্ট্রেল গুৱাহাটী এল এস সির কারণে অপেক্ষা করব না, আমার নিজের জেলার এল এস সি নিজের জেলার হব, নিজের সমজিলার হব। আর তার ফলত এটা যে বসুন্ধরাও আহিব, আমি অক্টোবরের কোনোবা একটা দিনত আমি আরম্ভ করি, আমার কামটো হল নে নাই এইটো খবর লব আমি ডিসি। মই এটাই কথা কব খুঁজো যে আমার সরকারখনে যিমান ৰাইজক প্ৰতিশ্ৰুতি দিছিলে প্ৰত্যেকটো প্ৰতিশ্ৰুতি আমি আখৰে আখৰে পালন কৰিছো। আৰু অসমত কোনো চৰকাৰ আগতে নাছিলে যি চৰকাৰে 100% প্ৰতিশ্ৰুতি পালন কৰিব পাৰিছিলে। আৰু কবাত কবাতো আমি প্ৰতিশ্ৰুতি নোহোৱা কামো কৰি গৈ আছো। যেনেকে যোৱা দুদিন আগত আপোনালোকে গম পালে যে অসমীয়া ক্লাসিক্যাল ল্যাঙ্গুয়েজের মর্যাদা প্রদান করা হল, ই আমার ইলেকশন ম্যানিফেস্টোত নাছিলে, আমি তার আগত গলো। চৰাইদেউ মৈদাম আমি ইলেকশনের ঘোষণার আগত গলো। আজি আমি বোলে বিহু গ্রিনিজ ওয়ার্ল্ড রেকর্ড, আমি ইলেকশনের ম্যানিফেস্টোর উপরলৈকে গলো। অর্থাৎ এইখনে অসমত এখন সরকার যোনে ঘোষণা পত্র দিয়া কামবিলাকটো কৰিছে আৰু নিদিয়া কামবিলাকো তাতকৈ আগত গৈ কৰিবৰ বাবে চেষ্টা কৰিছে। যেনেকে যোৱাকালি নিযুত মইনা হ'ব, এইটো আমি ঘোষণা পত্ৰত কোৱাই নাছিলো, এইটো এটা নতুন উদ্ভাৱন। অৰ্থাৎ এনেকুৱা আমাৰ ৰাজ্যত আগত কেতিয়াও চৰকাৰ নাছিলে যে যি চৰকাৰৰ দিনত ঘোষণা পত্ৰত নোহোৱা কামো কৰিব পৰা যায়। অসমত আগত আপোনালোকে চাব যে 2007, 2008, 2009, 2010, 2011, 2014 এই গোটেই বর্ষবিলাকত কানাডা ক্লাসিক্যাল ল্যাঙ্গুয়েজ হয়েছিল, উড়িয়া ক্লাসিক্যাল ল্যাঙ্গুয়েজ হয়েছিল, মালায়ালম ক্লাসিক্যাল ল্যাঙ্গুয়েজ হয়েছিল,
তামিল ক্লাসিক্যাল ল্যাঙ্গুয়েজ হয়েছিল, আর 2014 চনত লাস্টত উড়িয়া ক্লাসিক্যাল ল্যাঙ্গুয়েজ হয়। সেই সময় কোন সরকারবিলাক আছিলে? দিল্লিতো কংগ্রেস আছিলে, দিসপুরতো কংগ্রেস আছিলে, কিন্তু ডাবল ইঞ্জিন সরকার থাকিও আমার কামবিলাক করিব পৰা নাছিলে। আজি আমি দিল্লিত বিজেপি সরকার, অসমত বিজেপি সরকার, তার আমি সম্পূর্ণ সুযোগ লৈছো যাতে আমি ডাবল ইঞ্জিন সরকারের সম্পূর্ণ সুযোগ লৈ আমার জাতিটোর বাবে নোহোৱা আর ভাবিব নোৱাৰা কামবিলাক যাতে আমি করি করে গৈ থাকিব পাৰো। মহকুমাত ইমান অধিকার নাছিলে, এতিয়া আমি সমজিলাত মহকুমাতকৈ আমি বেছি অধিকার দিছো। মহকুমাত অরুণোদয়ও নহৈছিলে, মহকুমাত এমএলএ ফান্ডও নহৈছিলে, মহকুমাত এমপি ফান্ডও নহৈছিলে, মহকুমাত আনটাইট ফান্ডও নহৈছিলে। আনকি ভূমি আবলতনের যে এসডিএলএসি আছে, আগতে ডিস্ট্রিক্ট এসডিএলএসি হয়, জালুকবাড়ির মাটি কিবা থাকিলে মই গোটেই পাঁচটা সমষ্টির এমএলএ একলগ নোহোৱালৈকে আমি এলএসির মিটিংখন করব নোৱাৰো। এতিয়া এলএসি ডিসিএ সভাপতিত্ব করব, কিন্তু জালুকবাড়ি বুলি বেলেগ এলএসি হব, দিসপুর বুলি বেলেগ এলএসি হব, সেন্ট্রেল গুৱাহাটী বুলি বেলেগ এলএসি হব। অর্থাৎ জালুকবাড়ির এলএসি এতিয়া সেন্ট্রেল গুৱাহাটীর এলএসির কারণে অপেক্ষা করব নালাগে, আমার নিজের জেলার এলএসি নিজের জেলাত হব, নিজের সমজিলাত হব। আর তার ফলত এতিয়া যে বসুন্ধরাও আহিব, আমি অক্টোবরের কোনোবা এটা দিনত আমি আরম্ভ করিম, আমার কাম তো হল নে নাই সেইটো খবর লব আমি ডিসি অফিসত যাব নালাগে, এই অফিসতে আমি গোটেইখিনি খবর আমি পাবলৈ সক্ষম হম। কারণ সমজিলাতে এলএসির বৈঠক হব, ডিসি যদিও সভাপতি হব, তেওঁর কার্যালয়ত মিটিংখন নহয়, মিটিংখন এই কার্যালয়তহে হব। তার ফলত আমার সকল সমস্যা আমি এই সমজিলার কার্যালয়তে আমি সমাধান করিব পাৰিম।